শিশ্ৰী বাবু প্ৰথমে আপোনাৰ পাখু যুৱ নেতা আপোনাৰ সমস্যা এই অঞ্চলত কণ অ'লা বিস্তা মানে যন্ত্ৰণাৰ অলপ কোৱা যাব যন্ত্ৰণা কণ দেখন্তু অভিভক্ত কোৰাপুট জিলাৰ কোৰাপুট জিলাপালৰ কাৰ্যালয় ঠাৰ মাত্ৰ ষোল্ল কিলোমিটৰ দূৰৰে এই গাঁও অৱস্থিত এই পঞ্চায়ত আমাৰ অৱস্থিত প্ৰায় আপোনাৰ যদি হিচাপ কৰবে প্ৰায় আঠ কিলোমিটৰ ৰেডছ ভিতৰত জিলাপাল কাৰ্যালয় আৰু পঞ্চায়তৰ গাঁও মানে সব আৰ হৈ যায় প্রথম সমস্যা এ গাঁ রাজ প্যন্ত আঠ দশ খুব গাঁ এমিতি অ্যাঁরে আজ পর্ঘাট না যে গাঁর লোক আজ পর্ি না যে গাঁর লোক আজি নই পার এপটু সেপটকু যাও এবং নিজের জীবনযাপন করুক প্রায় আঠ রশ গাঁ লোক আজিবি নিজে কাঠ ডে আনতে কাঠ বিক্রি করতে ব্ৰি কৰি নিজৰ পৰিবাৰ পোষণ কৰা বি সেই ডগা দে যোৱা আচিব কৰী নিশ্চিত জলবন্দী জল নদী পাখৰে সৰ যে লোকমান বিস্তাপিতাল ডেম হেবা সময় যে বিস্তা কৰো লোকমান বিস্তা না বিপিত কৰোঁ তাৰ মৌলিক সমস্যাৰ সমাধান হৈ পাৰিলা নাই দেখোন তাৰ সবুঠু বড়ো উদাহৰণ হ'ল ডেম হবাৰ চালিছ পচা বৰ্ষ বিতিগ ৰাস্তা পহঁচি পাৰিলা নাই দ্বিতীয় কথা বিজু সাত সপোন হৈ যায় কেৱল পোল ফুতা হৈছিল তাৰটনা হৈছিল কিন্তু কৰেণ্ট আছুনি কিন্তু হাজাৰ হাজাৰ টকা বিল আছু তৃতীয় কথা এইটো বিজুদন হেনে বিস্তাপগৰী বিস্তা হলে এমান কংগল জমি পটাগলা এমানকৰ এমানকৰেৰে বিজুৰি উৎপাদন কৰাৰ ৰাজ্য কু বাহিলা বিক্ৰিক এই জিলা কু যেতি আপোন জানিপাৰিব মাছকুণ্ডেৰে দুইটংকা আন্ধ্ৰৰে দুইটংকাউনিট কিন্তু ওড়িশাৰে বাৰটংকাউনিট ঠিক সেইভাৱ ভাৱেৰে আমাৰ জিলাৰে আমাৰ এই পঞ্চায়তৰ এই পঞ্চায়তৰে বিজু সাতসন মানে হাজাৰ হাজাৰ টকাৰ বিল আছে সবুঠু বৰ সমস্যা এই গাঁৱৰ অঁ জিলাপাল কাৰ্যালয় বৰ মেডিকা ঠাৰ মেডিকা কলেজ মাত্র বারো তেরো রেডিয়াস রেডিয় ভিতরে কিন্তু আজ পর্যন্ত মেডিকাল নাই আমার পঞ্চায়েত মেডিকাল নাই যেতবে প্রজেক্ট চালিলা প্রোজেক্টর কর্মচারী লে সে পর্যন্ত মেডিকা হল যেত প্রোজেক্ট সরিগাল সেত মেডিকা বন্ধ হয়ে গেল মেডিকা এবে দেখুন আপনার যদি ছোট হাতবি কটি যাব তাহলে আপনার ব্যাডেড বাঁধা কোরাপুট পাঁচশো টঙ্কা অটো ভোড়া করি যা পড়ব এ গাঁ রে টাওয়ার সমস্যা বিরাট সমস্যা আজ পর্যন্ত প্রায় আমার চারি পাঁচ খন্ড গাঁ আছে ড্যাম উপরে আপন তো আশ্চর্য এবার ইকো টুৰিজম নে চৰকাৰ লক্ষে লক্ষে কোটি টকা খৰচ কৰি পৰ্যন্ত কোলাব ডেম যি ডেম্ৰে কি চৰকাৰ ৰাজস্ব আদায় কৰাৰ হাজাৰ টকা ৰাজস্ব আদায় কৰোঁ সেই ডেমৰে আজি পৰ্যন্ত নেটৱৰ্ক নাই আৰু ডেমৰ অৱস্থা আপোনাৰ দেখিলে তো শোচনীয় হৈ পাৰিব জংঘল জংগলৰে পরিলিপ্ত হয়েকি সেই আপনার ডেম কিন্তু পয়সা আদায় করা সেইটি কাম করতে কর্মচারী মানে যে ঘরে রয়েছেন সে ভাবুছি সে দেশে রো না বোধে কি সরকার সরকারপ্রি চিন্তা নেই কোলাপনগর যে রোলামনগর যে রয়েছেন